তিন তারিখে যাত্রীবাহী ট্রেন এখন আর মালবাহী ট্রেন এখনের লগত খুন্দা লাগি বিরাট একটা ডাঙ্গর দুর্ঘটনা সংঘটিত হয়, আর এই সংঘটিত হয় মালদাত। এই দুর্ঘটনার ফলত 600 মানুষ আহত হয় আর 600 মানুষ নিহত হয়। এই আহত আর নিহত হওয়া মানুষবর কারো ককায়ে, কারো মা, কারো ভন্টি, কারো দেউতা, কারো দাদা, ইয়ার উপরঞ্চিও হয়তো আপনারও কোনোবাই থাকিব পারে। এনেকুৱা এটা দুর্ঘটনা মই কেতিয়াও কল্পনা করা নাই, বা মই কেতিয়াও ভাবা নাই, বা কেতিয়াও চিন্তাও করা নাই যে মোর চকুর সন্মুখত এনেকৈ পড়িব। মই নিজে এই দৃশ্যবর নিউজ লাইভত বা প্রত্যেকটো মোবাইলে মোবাইলে চাব পারি। এই ডাঙর ভয়াবহ এক্সিডেন্ট খন চাই মোর বহুত বেয়া লাগিলে, ভাবিলো যে অকস্মাত আপনার মাজত শেয়ার করে দিও। আর প্রত্যেকে আমি এই অনুরোধ করেছো, এই প্রত্যেকে এই ভিডিওটা শেয়ার করক যাতে সকলো মানুষে চাব পারে। আহত আর নিহত হওয়া মানুষবোরক কোনোবাই পাইছে, কোনোবাই পোৱা নাই, কারোবার ককায়ক এতিয়ালৈকে পোৱা নাই, কারোবার সন্তানক এতিয়ালৈকে পোৱা নাই, কারোবার মাক এতিয়ালৈকে পোৱা নাই, মানে চিহ্নিত করিব পৰা নাই। ইমান একটা ডাঙর পথ দুর্ঘটনা যত নাকি 600 মানুষ এতিয়ালৈকে ট্রেনের তলতে পড়ে আছে, 600 মানুষ ট্রেনের ভিতরতে রয়ে আছে। এই পথ দুর্ঘটনার ফলত বহুত কেঁচুয়ার মৃত্যু হয়, বহুত সরু সরু লড়া ছোৱালীরও মৃত্যু হয়। আর এইবর মানুষ কিহর আছিল, বা এইবর মানুষ কোন ঠাইলৈ গৈছিল, এইবর মানুষ কোরপর আহিছিল, এইবর মানুষ আছিল কোনোবাই গৈছিল চাকরির কারণে, কোনোবাই গৈছিল কাম করবলৈ, কোনোবাই গৈছিল ফুৰিবলৈ, ইয়াৰে ভিতৰৰ মানুহবোৰৰ এনেকুৱা অৱস্থা হৈছে, বহুত বেয়া লাগি আছে। তো প্ৰথমতে আপোনালোকক এটা কথা মই অনুৰোধ কৰিছো, এই ভিডিঅটো প্ৰত্যেকে শ্বেয়াৰ কৰক যাতে সকলো মানুহে চাব পাৰে। এই লাশবোৰৰ ভিতৰতে কাৰোবাৰ মাক বিচাৰি আছে, কাৰোবাৰ সন্তানক বিচাৰি আছে, কাৰোবাৰ ভায়ক বিচাৰি আছে, কাৰোবাৰ ভণ্টিক বিচাৰি আছে, কিন্তু এতিয়ালৈকে চিহ্নিত কৰিব পৰা নাই কোনটো তেওঁৰ দেউতা, কোনটো তেওঁৰ মা, কোনটো তেওঁৰ ভাই, বা কোনটো তেওঁৰ ভণ্টি। বহুত আশাৰে কৈছিল, মা মই ঘৰত গৈ আছো তোমাৰ কাৰণে কি লৈ যাম, বা ভাইটি মই তোমাৰ কাৰণে কি লৈ যাম। কোনোবাই কাম কৰি আহিছিল, কোনোবাই চাকৰিৰ পৰা আহিছিল, কোনোবাই ফুৰিবলৈ আহিছিল, ইহঁতে ট্ৰেইন ষ্টেচনত গৈ কিমান ফূৰ্তি কৰিছিল, ট্ৰেইনত উঠাৰ আগতে কিমান এটা আনন্দৰ সৃষ্টি কৰিছিল যে মই ঘৰত গৈ আছো, ঘৰত গৈ পিনে মাৰ মুখ দেখিবলৈ পাম, ঘৰত গৈ পিনে মোৰ দাদাৰ মুখ দেখিবলৈ পাম, ঘৰত গৈ পিনে মোৰ দেউতাৰ মুখ দেখিবলৈ পাম। কিন্তু ইহঁতৰ আশা ইয়াতে নিস্তব্ধ হৈ গ'ল। এতিয়ালৈকে বহুতো মানুহ পোৱাই নাই, আৰু এতিয়ালৈকে বহুতো মানুহ বহুত জটিল ৰোগত আক্ৰান্ত হৈ আছে। মৃত্যু কেতিয়া কেনেকৈ আহে একমাত্ৰ ওপৰৱাল্লা ছাড়া, একমাত্ৰ ঈশ্বৰ ছাড়া কোনেও ক'ব নোৱাৰে। এই ডাঙৰ পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ ফলত বহুতৰ মাক হেৰায়, বহুতৰ দেউতা হেৰায়, কিন্তু যিহঁতৰ মাক দেউতা হেৰাইছে ইহঁতে একমাত্ৰ বুজি আছে ইয়াৰ যন্ত্ৰণাটো কিমান ভয়াৱহ হৈ আছে। থাকিলো হয় বা আপোনালোকৰ কোনোবাই থাকিল হয়, তেনেহ'লে আমালোকৰ বা আপোনালোকৰ কি অনুভৱ হ'লেহেঁতেন, তেনেহ'লে আপোনালোকে এবাৰ চিন্তা কৰক আৰু এবাৰ ভাবক। আৰু যিসকলৰ সন্তান বা মাক দেউতা এনেকৈ হেৰাই গ'ল, ইহঁতৰ মাজৰ পৰা এতিয়ালৈকে তেওঁৰ সন্তান পোৱালোকৰ কি অনুভৱ হৈ আছে, বা তেওঁলোকৰ কেনেকুৱা লাগি আছে, এই কথাটো এবাৰ আপোনালোকে সকলোৱে চিন্তা কৰকচোন। আপোনালোকৰ মনত কি অনুভূতি হয় বা কি অনুভৱ জাগে, এইটো কথা সঁচা মই বা আপোনালোকে একো কৰিব নোৱাৰিম ইয়াত, কাৰণ ইয়াত আমালোকৰ কৰিবলগীয়া কোনো হাত নাই। কিন্তু মই বা আপোনালোকে এটা কাম কৰিব পাৰিম, নিশ্চয় এটা কাম কৰিব পাৰিম, প্ৰত্যেক মানুহৰ কাৰণে দোৱা কৰিব পাৰিম আল্লাহ বা ঈশ্বৰৰ ওচৰত, সিহঁতক যাতে সদায় আল্লাহ বা ঈশ্বৰে ভালে ৰাখে। তো মই আপোনালোকক এই কথাখিনি কিয় কৈ আছো, আজি ইমান ডাঙৰ এটা এক্সিডেণ্ট মোবাইলত দেখি পিনে মোৰ চকুৰ পানী আৰু ধৰি ৰাখিব নোৱাৰিলোঁ, আৰু ভাবিলোঁ যে অকস্মাত মোৰ মৰমৰ যিবোৰ ভিউৱাৰ্ছ আছে সেইবোৰক মোৰ মনৰ কথাবোৰ অলপ শ্বেয়াৰ কৰি দিওঁ যাতে ইহঁতে বুজিব পাৰে, আৰু ইহঁতেও যাতে অলপ সেই মানুহবোৰৰ কাৰণে অলপ দোৱা কৰিব পাৰে। তো গাইজ, আপোনালোকৰ পৰা মোৰ এইটোৱে অনুৰোধ, যিসকলে পেজটো ফ'ল' কৰা নাই ফ'ল' কৰি দিয়ক, আৰু যিসকলে ভিডিঅ'টো শ্বেয়াৰ কৰা নাই এতিয়ালৈকে শ্বেয়াৰ কৰি দিয়ক, যাতে প্ৰত্যেকটো মানুহে, প্ৰত্যেকটো জাতিৰ মানুহে এই ভিডিঅ'টো চাব পাৰে, আৰু প্ৰত্যেকটো জাতিৰ মানুহে যাতে এইটো কল্পনা কৰিব পাৰে যে দুনিয়া বা পৃথিৱীখন দুদিনৰ কাৰণে, চিৰদিনৰ কাৰণে নহয়, এইকাৰণে প্ৰত্যেক জাতি বা প্ৰত্যেক মানুহে একেলগে মিলি পিনে এই পৃথিৱীখনত জীয়াই থাকিব লাগে, কাৰণ আজি চকু বন্ধ কৰিলে কালি হ'ব দুদিন। তো গাইজ, আজিলৈকে এইখিনিয়ে। তো নেক্সট ভিডিঅ'ত মই আহি আছোঁ আপোনালোকৰ মাজত, আৰু যিসকলে পেজটো ফ'ল' কৰা নাই প্লিজ অনুগ্ৰহ কৰি গৈছোঁ পেজটো ফ'ল' কৰি দিয়ক, আৰু ভিডিঅ'টো প্ৰত্যেকে শ্বেয়াৰ কৰক।